আজি আমি এইযোৰ ড্ৰেছ কাটিং কৰিম। প্ৰথমে কাপোৰটো আপোনালোকে চাই লওক। এয়া দেখিছে কাপোৰটো বহুত সফ্ট আৰু পিয়ৰ কটন কাপোৰ হয় আৰু কাপোৰটো মানে বহুত ভাল হয়। আপোনালোকে দেখিছে ড্ৰেছযোৰৰ লগত প্ৰিণ্টটো একেবাৰে সেম হয়। মই যিযোৰ ড্ৰেছ বনাইছোঁ সেইটোৰে ফটো মই প্ৰথমত এড কৰি দিছিলোঁ। এয়া দেখিছে মই এনেকুৱাকৈ ভাঁজ কৰি লৈছোঁ। প্ৰথমে কাপোৰটো যিটো আমাৰ ওপৰৰ ছাইডটো প্লেন কাপোৰ আছিলে বগা অংশ সেইখিনিক মই এনেকুৱাকৈ দুটা ভাঁজ কৰি লৈ লৈছোঁ আৰু যিখিনি ফুলৰ অংশ হয় সেইখিনি মই তলৰ ফালে এনেকুৱাকৈ ৰাখি লৈছোঁ। এতিয়া আমি ইয়াক মেজাৰমেণ্ট ল'ম আৰু কাটিং কৰিম। এইখিনি এতিয়া ধুনীয়াকৈ আপোনালোকৰ লেন্থ অনুযায়ী ধুনীয়াকৈ লৈ ল'ব। প্ৰথমে মই ইয়াত চিধাকৈ এটা আঁচ পাৰি লৈছোঁ যাতে কাটিং কৰোঁতে মোৰ সুবিধা হয় তাৰ বাবে। এতিয়া ইয়াৰ পৰা আমি ফুল লেন্থটো লৈ আছোঁ। স্ক্ৰীনত মই জোখমাখখিনি দি দিম, আপোনালোকে সেই অনুযায়ী লৈ ল'ব। এইটো 36 চাইজৰ কুৰ্তি হয় আৰু যদি এম চাইজ ধৰি লওক আপোনালোকে এম চাইজৰ কুৰ্তি হয় আপোনালোকে আপোনালোকৰ জোখ অনুযায়ী ল'ব পাৰে। আৰু শ্ব'ল্ডাৰটো মইতো 7.5 ইঞ্চ লৈছোঁ আৰু লগতে আৰ্মহোলটো যিটো হ'ব সেইটো মই 7.5 ইঞ্চ এনেকুৱাকৈ চিন দি লৈ লৈছোঁ। তাৰপাছত যিটো বুকুৰ জোখ হ'ব সেই বুকুৰ জোখৰ বাবে মই 9.5 ইঞ্চত এটা চিন দি লৈছোঁ আৰু 1.5 ইঞ্চ বা 2 ইঞ্চ অভাৰ মাৰ্জিং লৈ লৈছোঁ মাৰ্জিঙৰ বাবে। তাৰপাছত এনেকুৱাকৈ হেণ্ড ৰাউণ্ড শ্বেপ দি দিছোঁ ধুনীয়াকৈ। এয়া দেখিছে আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ শ্বেপটো দি ল'ব। তাৰপাছত এইখিনিতে আমাৰ নেকলাইনৰ বাবে কাটিঙৰ চিনটো দি লৈছোঁ। ফ্ৰণ্ট পাৰ্ট আৰু বেক পাৰ্ট দুয়োটা মই বেলেগ বেলেগকৈ কাটিং কৰিম। প্ৰথমে মই বেক পাৰ্টটো কাটিং কৰি উলিয়াই আছোঁ, তাৰপাছত মই ফ্ৰণ্ট পাৰ্টটো কাটিং কৰিম। বাহুটো 1/2 ইঞ্চ মই এনেকুৱাকৈ ডাউন কৰি দিছোঁ যাতে ধুনীয়াকৈ আমাৰ শ্ব'ল্ডাৰটো ফিটিং হৈ থাকে। এইখিনি হৈ যোৱাৰ পাছত এতিয়া আমি বাকী তলৰ জোখমাখখিনি লৈ ল'ম। এইখিনিৰ পৰা এনেকুৱাকৈ আমি এটা জোখ লৈছোঁ আৰু ইয়াত এটা চিন দি ল'ম। এতিয়া এইখিনিতে এনেকুৱাকৈ আমি 8.5 ইঞ্চ বা 9 ইঞ্চলৈকে ল'ব পাৰোঁ। লৈ পেলাই এনেকুৱাকৈ চিন এটা দি ল'ম। তাৰপিছত যিটো কমৰৰ এইখিনিৰ পৰা আমাৰ কুৰ্তিৰ কাট এটা থাকে সেই শ্বেপটো ৰাউণ্ড শ্বেপ দিম, তাৰ বাবে এনেকুৱাকৈ চিন দি লৈছোঁ। দি লৈ পেলাই ধুনীয়াকৈ মিলাই পেলাই এটা ৰাউণ্ড শ্বেপ দি লৈছোঁ আৰু 3টা পইণ্ট ধুনীয়াকৈ মিলাই লৈছোঁ। এইটো একেবাৰে আপোনালোকে ডিটেইলছৰ সৈতে যদি কেনেকুৱাকৈ কাটিং কৰিছোঁ, কেনেকুৱাকৈ ডিজাইন কৰিছোঁ আৰু কেনেকুৱাকৈ ষ্টিচিং কৰিছোঁ গোটেইখিনি আপোনালোকে ভালকৈ চাব বিচাৰে তেন্তে আপোনালোকে মোক কমেণ্ট কৰি জনাব। মই আৰু ভালকৈ বুজাই পেলাই ইয়াৰ কাটিং আৰু ষ্টিচিঙৰ প্ৰচেছখিনি দেখুৱাবলৈ চেষ্টা কৰিম। এয়া দেখিছে মই এনেকুৱাকৈ প্ৰথমে বেক পাৰ্টৰ ধুনীয়াকৈ জোখমাখ লৈ লৈছোঁ। লৈ পেলাই মই এতিয়া এই পাৰ্টটো কাটিং কৰি পেলাই উলিয়াই ল'ম। এয়া মই যিটো জোখমাখ লৈছোঁ সেই জোখ অনুযায়ী ধুনীয়াকৈ এই পাৰ্টটো মই কাটিং কৰি উলিয়াই লৈ আছোঁ। আপোনালোকেও এনেকুৱাকৈ ধুনীয়াকৈ প্ৰথমে কাটিং কৰি উলিয়াই ল'ব। এনেকুৱা টাইপৰ কুৰ্তিকেইটা আমি জিন্সৰ লগত পিন্ধিলে ধুনীয়া লাগে আৰু যদি আপোনালোকে চিলাইৰ কাম অলপ চলপ জানে তেন্তে আপোনালোকে এবাৰ ট্ৰাই কৰিব, খুব ধুনীয়াকৈ নিজে ঘৰতে বনাই ল'ব পাৰিব। এই পাৰ্টটো হৈ যোৱাৰ পাছত এতিয়া আমি কাপোৰটোক এনেকুৱাকৈ ভাঁজ কৰিম যাতে আমাৰ ফুলৰ পাৰ্টকেইটা আমাৰ ফ্ৰণ্ট পাৰ্টত তলৰ অংশটোত ধুনীয়াকৈ আহে। এয়া দেখিছে মই কেনেকুৱাকৈ ভাঁজ কৰি লৈছোঁ। এই ভাঁজটো কৰি পেলাই এতিয়া ইয়াৰ ওপৰত আমি যিটো প্লেন পাৰ্ট আমি বেক পাৰ্টত কাটিং কৰি ৰাখিছিলোঁ সেই পাৰ্টটো ৰাখি ল'ম। ইয়াত মই কেনেকুৱাকৈ কম কাপোৰ থাকিলে আপোনালোকে ধুনীয়াকৈ মিলাই পেলাই কাটিব পাৰিব সেই আইডিয়াটো দিবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। ইয়াৰ বেক পাৰ্টটোত মই এনে প্লেন কাপোৰ দিছোঁ আৰু যিটো ফ্ৰণ্ট পাৰ্ট হ'ব ফ্ৰণ্ট পাৰ্টৰ আগৰ অংশত যাতে আমাৰ ফুলকেইটা থাকে তেনেকুৱাকৈ মই কাপোৰকেইটা ভাঁজ কৰি লৈছোঁ। আপোনালোকেও এনেকুৱাকৈ ভাঁজ কৰি ল'ব। আৰু এই কাপোৰটো বহুত ছফ্ট আৰু ভাল কাপোৰ হয়। এইটো মই মিছ'ৰ পৰা লৈছিলোঁ। যদি আপোনালোকে ল'ব বিচাৰে তেন্তে আপোনালোকে মিছ'ৰ পৰা কাপোৰটো ল'ব পাৰিব। কাপোৰটোৰ কোৱালিটি খুব ধুনীয়া। এইটো মই য়েল্ল' ফুল লগা লৈছিলোঁ আৰু ইয়াৰ লগত পিংক কালাৰৰ ফুল লগা কাপোৰো আছে। দুটা কাপোৰৰো কোৱালিটি খুব ধুনীয়া হয়। আপোনালোকে ল'ব বিচাৰিলে ল'ব পাৰিব। এতিয়া ফ্ৰণ্ট পাৰ্টৰ আৰ্মহোলত মই এনেকুৱাকৈ 1/2 ইঞ্চ অভাৰ চিন এটা দি লৈছোঁ আৰু এইখিনিত আমি এইখিনি কাটিং কৰি উলিয়াই ল'ম। তাৰপিছত ফ্ৰণ্ট পাৰ্টৰ যিটো আমাৰ ডিজাইন হ'ব সেই ডিজাইন অনুযায়ী ইয়াত মই ধুনীয়াকৈ আঁকি ল'ম আৰু সেই ডিজাইন অনুযায়ী মই চিলাই কৰিম। আজিৰ এই ভিডিঅ'টোত মই এইটো কেনেকুৱাকৈ কাটিং কৰিছোঁ বা তাৰ সৰু আইডিয়া এটা দিবলৈ চেষ্টা কৰিলোঁ। যদি আপোনালোকে ডিটেইলছ ভিডিঅ' চাব বিচাৰে তেন্তে আপোনালোকে মোক কমেণ্ট কৰিব, মই ডিটেইলছ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু লগতে যদিহে আপোনালোকে ইয়াৰ ষ্টিচিঙৰ ভিডিঅ' চাব বিচাৰে, যোনে নাজানে কুৰ্তি কেনেকুৱাকৈ চিলাই কৰা হয় বা এনেকুৱা ধৰণৰ টপ কেনেকুৱাকৈ চিলাই কৰা হয় নাজানে, আপোনালোকে মোক কমেণ্ট কৰিব পাৰে। মই আপোনালোকক ধুনীয়াকৈ দেখুৱাই দিবলৈ চেষ্টা কৰিম কেনেকুৱাকৈ কাটিং আৰু ষ্টিচিং কৰা হয়। ষ্টিচিঙৰ পাৰ্টটো মই
নেক্সট ভিডিও দিবলৈ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকৰ আজিৰ ভিডিওটো চাই ভাল লাগিছে আৰু যদি কৰবাত কিবা বুজি পাবলৈ অসুবিধা পাইছে তেন্তে কমেন্ট কৰি জনাবলৈ নাপাহৰিব মই আৰু ভালকৈ ডিটেইলছৰ সৈতে বুজাই দিবলৈ চেষ্টা কৰিম আৰু যদি আপোনালোকে মোক ফেসবুকত চাই আছে তেন্তে মোৰ ফেসবুক পেজটো ফলো কৰিবলৈ নাপাহৰিব আৰু যিসকলে মোক ইউটিউবত চাই আছে আপোনালোকে মোৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি দিব বুলি আশা কৰিছো থ্যাংক ইউ কৰবাত যদি কিবা ভুল হৈছে বা বুজাবলৈ বুজি পোৱাৰ অসুবিধা পাইছে তেন্তে আপোনালোকে মোক কমেন্ট কৰি জনাব আৰু মোৰ ভুলবোৰক শুধৰাই দিব বুলি আশা কৰিছো থ্যাংক ইউ